ভূপেন বৰা শ্বেৰমান আলী একে ভাৱধাৰা মানে, তেওঁলোকে একেটা ভূপেন বৰাই হিন্দু নাম লৈ তেওঁ যেনিবা সেই ধাৰাটোক আজি প্ৰতিনিধিত্ব কৰে আৰু শ্বেৰমান আলীয়ে আগৰ পৰাই সেই ধাৰাটোকে প্ৰতিনিধিত্ব কৰে। শ্বেৰমান আলীয়ে কোৱা বিয়া হোৱা নোহোৱা এটা বেলেগ কথা, কিন্তু ধৰ্ম পৰিৱৰ্তনটোকে আমি জেহাদ বুলি কৈছোঁ যে বিয়া পাতিছে নিজৰ ধৰ্ম, এইটো স্পেচিয়েল মেৰিজ এক্টত কোনোবাই বিয়া পাতিছে নিজৰ নিজৰ ধৰ্ম পালন কৰিছে তাত কাৰো ক'বলগীয়া নাই, কিন্তু বিয়া পাতাৰ কণ্ডিশ্যনটো যেতিয়া ধৰ্ম পৰিৱৰ্তন হ'ব তাকে আমি জেহাদ বুলি কওঁ, আৰু যিটো গোলাঘাটৰ ঘটনাটোত পৰিস্ফুট হৈছে। কংগ্ৰেছ দলৰ সভাপতিজনেই হওক, তেওঁলোকে এতিয়া বেলেগ এটা ধাৰাক বিশ্বাস কৰা হৈছে, সনাতনী হিন্দু সংস্কৃতি এইবিলাকৰ প্ৰতি তেওঁলোক নাই, তেওঁলোকে জেহাদী ধাৰাটো বিশ্বাস কৰে, সেইকাৰণে কালি জাষ্টিফাই কৰিছে। ভগৱান কৃষ্ণক টানি আনি তেওঁ কি কৰিব বিচাৰিছে, যে জেহাদীক জাষ্টিফাই কৰিব বিচাৰিছে। যোৱাকালি ভূপেন বৰা ডাঙৰীয়া যিখিনি বক্তব্য আছিল সেইখিনি নেচাৰেল আছিলে, প্ৰাকৃতিক বক্তব্য আছিলে, আজি তেওঁ যিটো ধাৰাক বিশ্বাস কৰে বা যিটো ধাৰাক প্ৰতিনিধিত্ব কৰে তাৰ প্ৰতিফলন ঘটিছিলে কালিৰ বক্তব্য। কিন্তু যেতিয়া হিতে বিপৰীত হ'ল গোটেই ঘটনাটো, এখন সুন্দৰ নাটক ৰচি ককা দেউতাকৰ প্ৰাসংগিকতা আনি আজি ৰাতিপুৱা তেওঁ নামঘোষা গাই মহি দুৰচাৰ গাই পিনে ক্ষমা খুজিছে, আৰু তেওঁ কৈছে যে ককা দেউতাকে কোৱাৰ কাৰণে ক্ষমা খুজিছে। যোৱাকালি তেওঁ ভগৱান কৃষ্ণক নিজে গালি পাৰিছিলে, আজি ককা দেউতাকে কোৱাৰ কাৰণে ক্ষমা খুজিছে। এই নাটকীয় তেওঁ এইকাৰণেই কৰিবলগীয়া হৈছে যে গোটেই ঘটনাটো হিতে বিপৰীত হৈছে, ৰাজ্যজুৰি প্ৰতিক্ৰিয়া হৈছে। ভূপেন বৰা শ্বেৰমান আলী একে ভাৱধাৰা মানে, তেওঁলোকে একেটা ভূপেন বৰাই হিন্দু নাম লৈ তেওঁ যেনিবা সেই ধাৰাটোক আজি প্ৰতিনিধিত্ব কৰে আৰু শ্বেৰমান আলীয়ে আগৰ পৰাই সেই ধাৰাটোকে প্ৰতিনিধিত্ব কৰে। শ্বেৰমান আলীয়ে কোৱা বিয়া হোৱা নোহোৱা এটা বেলেগ কথা, কিন্তু ধৰ্ম পৰিৱৰ্তনটোকে আমি জেহাদ বুলি কৈছোঁ, যে বিয়া পাতিছে নিজৰ ধৰ্ম, এইটো স্পেচিয়েল মেৰিজ এক্টত কোনোবাই বিয়া পাতিছে নিজৰ নিজৰ ধৰ্ম পালন কৰিছে তাত কাৰো ক'বলগীয়া নাই, কিন্তু বিয়া পাতাৰ কণ্ডিশ্যনটো যেতিয়া ধৰ্ম পৰিৱৰ্তন হ'ব তাকে আমি জেহাদ বুলি কওঁ, আৰু যিটো গোলাঘাটৰ ঘটনাটোত পৰিস্ফুট হৈছে। কংগ্ৰেছ দলৰ সভাপতিজনেই হওক, তেওঁলোকে এতিয়া বেলেগ এটা ধাৰাক বিশ্বাস কৰা হৈছে, সনাতনী হিন্দু সংস্কৃতি এইবিলাকৰ প্ৰতি তেওঁলোক নাই, তেওঁলোকে জেহাদী ধাৰাটো বিশ্বাস কৰে, সেইকাৰণে কালি জাষ্টিফাই কৰিছে। ভগৱান কৃষ্ণক টানি আনি তেওঁ কি কৰিব বিচাৰিছে, যে জেহাদীক জাষ্টিফাই কৰিব বিচাৰিছে। যোৱাকালি ভূপেন বৰা ডাঙৰীয়া যিখিনি বক্তব্য আছিল সেইখিনি নেচাৰেল আছিলে, প্ৰাকৃতিক বক্তব্য আছিলে, আজি তেওঁ যিটো ধাৰাক বিশ্বাস কৰে বা যিটো ধাৰাক প্ৰতিনিধিত্ব কৰে তাৰ প্ৰতিফলন ঘটিছিলে কালিৰ বক্তব্য। কিন্তু যেতিয়া হিতে বিপৰীত হ'ল গোটেই ঘটনাটো, এখন সুন্দৰ নাটক ৰচি ককা দেউতাকৰ প্ৰাসংগিকতা আনি আজি ৰাতিপুৱা তেওঁ নামঘোষা গাই মহি দুৰচাৰ গাই পিনে ক্ষমা খুজিছে, আৰু তেওঁ কৈছে যে ককা দেউতাকে কোৱাৰ কাৰণে ক্ষমা খুজিছে। যোৱাকালি তেওঁ ভগৱান কৃষ্ণক নিজে গালি পাৰিছিলে, আজি ককা দেউতাকে কোৱাৰ কাৰণে ক্ষমা খুজিছে। এই নাটকীয় তেওঁ এইকাৰণেই কৰিবলগীয়া হৈছে যে গোটেই ঘটনাটো হিতে বিপৰীত হৈছে, ৰাজ্যজুৰি প্ৰতিক্ৰিয়া হৈছে।